Hey guys, কি খবৰ আপোনালোকৰ মোৰ বৰ্তমান ভালেই আৰু ইয়া ভাতৰ থালি মুখৰ আগত লৈ নতুন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু ইয়া মই বনাইছিলো আজি পালেং মটৰ আৰু মাছৰ জোল আৰু এফালে ভাত জলকীয়া আৰু এফালে এটা মাছ ফ্ৰাই কৰি লৈছিলো আৰু ইয়া দুৰুণ শাকৰ পিটিকা আলু গুটিৰ লগত আৰু এফালে ইয়া নৰসিংহৰ পাত বেসনৰ লগত ফ্ৰাই কৰিছিলো এয়াই আছিল আজিৰ ভাত হাজ আৰু ভাত হাজৰ লগতে নতুন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আশা কৰিছো ভিডিঅ'টো চাই আপোনালোকে ভাল পাব আৰু শেষত চাই জনাবলৈ নাপাহৰিব ভিডিঅ'টো কেনে পালে আজি ৰেচিপি গিটাৰ কাৰণে মই কি বস্তু লৈছিলো তাকে প্ৰথমে দেখাই লওঁ এফালে দুটা আলু বইল কৰি লৈছিলো আৰু এয়া পালেংখিনি পেষ্ট বনাই লৈছো আৰু এফালে গ্ৰীণ মটৰ আৰু ইয়া পিয়াজ নহৰু আদা পেষ্ট বনাই ললো আৰু ইয়া বিলাহী 4-5টা মান হ'ব ইয়াও পেষ্ট বনাই লৈছো আৰু এফালে ধনিয়া আৰু এফালে দুৰুণ শাকখিনি এখিনি পিটিকা বনাম আৰু এফালে আছে ইয়া মাছ ঘৰৰ পুখুৰী মাছ একেবাৰে ডাঙৰ মাছ নহয় আৰু ইয়া মাছ লৈছো এতিয়া যাও পাছৰ ষ্টেপলে প্ৰথমে বস্তুখিনি দেখাই ললো কেৰাহীত ইয়া তেল গৰম কৰি ললো আৰু ইয়া মাছ কেডেখৰ ফ্ৰাই কৰিম এতিয়া নিমখ হালধি হানি ললো ধুনিয়াকৈ আৰু এফালে এখন কেৰাহী পাতি ললো ইয়াতে এতিয়া পানী দি দিছো এয়া দুৰুণ শাকখিনি মিহিকৈ কাটি ললো আৰু এফালে 4 ফুটা নহৰু এখিনি এতিয়া বইল কৰি লম অকনমান লৰাই দিছো আৰু অকনমান পানী দি দিছো ধুনিয়াকৈ সিজিব লাগিব যেহেতু আৰু এতিয়া ইয়া নিমখ দি দিছো এখিনি বেছিকে কৰিবলগীয়া একো নাই এতিয়া ইয়া ঢাকন লগাই দিছো সিজি থাকক আৰু ইফালে মই মাছখিনি ফ্ৰাই কৰিয়ে আছো এয়া দেখিছেনে দুৰুণ শাকখিনি ধুনিয়াকৈ উতলি আছে মই অকনমান লৰাই দিছো নহলে কাখত এফালে লাগি ধৰিছে যে অকন এয়া এৰুৱাই দিছো আকৌ এয়া ঢাকনখন লগাই দিছো মাছ কেইডোখৰ ফ্ৰাই কৰা হৈ গ'ল এয়া নমাই লৈছো মই প্লেট এখনত মাছ ফ্ৰাই কৰাত কেৰাহীখনতে এয়া দুটামান গোটা জিৰা লৈছো এইটা ফুটাই লম এতিয়া এয়া পিয়াজ নহৰুৰ পেষ্ট কেঁচা গোন্ধ যোৱালৈকে অকনমান ভাজি লম এতিয়া পিয়াজ নহৰুখিনি ভজা হৈ গৈছে মোৰ এতিয়া ইয়াতে মটৰখিনি দি লম গেছৰ জুইটো কমাই দিছো ঢাকনখন লগাই অকনমান সিজাই লম মটৰগিটা এয়া দুৰুণ শাকখিনি দেখিছেনে পানীখিনি শুকাই গ'ল আৰু এতিয়া ঢাকনখন উদঙাই এনেকৈ অকনমান ৰাখি দিম আৰু অলপ পানী আছে হেকনো শুকুৱাই লম আৰু এফালে মোৰ মটৰখিনি ভজা হৈ গৈছে বিলাহীৰ পেষ্টখিনি দি দিম এতিয়া নিমখ দি দিছো সোৱাদ অনুসৰি আৰু এফালে মোৰ ইয়া দুৰুণ শাক হৈ গ'ল পানী শুকাই গ'ল ধুনিয়াকে এতিয়া ইয়া গেছটো অফ কৰি দিছো হালধি দি দিছো এতিয়া ধুনিয়াকৈ লৰাই লম
আকৌ 5 মিনিট মানৰ কাৰণে এয়া ঢাকন লগাই দিছোঁ এয়া 5 মিনিট সিজাৰ পাছত তেলটো এয়া এৰিছে আৰু এতিয়া ইয়াতে পালেঙৰ পেষ্টখিনি দি দিম এয়া পালেঙৰ পেষ্ট দি দিছোঁ আকৌ ঢাকনখন লগাই 5 মিনিট মান সিজাই লম এনেকৈ এয়া 5 মিনিট মান সিজা হৈ গৈছে পালেংখিনি এতিয়া ইয়াতে গৰম পানী এড কৰিম আৰু এতিয়া এয়া বইল কৰা আলু এডোখৰ মই এনেকৈ পিটিকি লৈছোঁ অলপ পিটিকা কৰি দিলোঁ আৰু এইকিডোখৰ সৰু সৰুকৈ এয়া কাটি ললোঁ এতিয়া এইখিনি দি দিছোঁ জোলটো নিজৰ জোখত দিব পাৰিব মই আৰু অকণমান গৰম পানী দি দিছোঁ এয়া আৰু এতিয়া মাছ কেইডোখৰ দি দিম আৰু এতিয়া ঢাকন লগাই উতলিব দিম এয়া পালেংখিনি পুৰা 20 মিনিট মান উতলিলে এতিয়া ঢাকনখন উদঙাই চেক কৰি লওঁ জোলটো ধুনীয়াকৈ ডাঠ হৈ গ'ল মানে সিজিলে আৰু মাছৰ ৰসটো জোলৰ লগত এয়া মিলা যেন লাগিছে এয়া আৰু এতিয়া এয়া ধনিয়া দি দিছোঁ এয়া খাব পৰা হৈছে আৰু 2 মিনিট মান এনেকৈ ৰাখি দিম এয়া 2 মিনিটৰ পিছত আমাৰ এয়া মাছ আৰু পালেং শাকৰ একেবাৰে থলুৱা জুতি ৰেডি হৈ গ'ল অকণমান লৰাই দিছোঁ এতিয়া গেছৰ জুই অফ কৰি দিছোঁ আৰু আমাৰ হেল্দি পালেঙৰ জোল ৰেডি পিটিকাখিনি ৰেডি কৰি লওঁ দোৰোণ শাক বইল কৰি লোৱা আৰু এফালে বইল আলু অকণমান লৈ লৈছোঁ আৰু এতিয়া এয়া নিমখ অকণমান দি দিম এয়া মিঠাতেলো দি দিছোঁ অকণমান আৰু এতিয়া ধুনীয়াকৈ পিটিকি ল'ম আৰু ভাত শাক উলিয়াই ল'লোঁ এফালে এয়া পালেং মাছৰ জোল আৰু এফালে এয়া নৰসিংহৰ পাত বেচন দি ভাজি লৈছিলোঁ আৰু এফালে দোৰোণ শাকৰ আৰু পিটিকা আলুৰ লগত আৰু এফালে মাছ এটা ফ্ৰাই কৰি লৈছিলোঁ আৰু এফালে জলকীয়া ভাত এয়াই আছিল আজিৰ ভাত সাজ আমাৰ আৰু আজিৰ ৰেচিপিটো আপোনালোকে চাই কেনে পালে জনাবলৈ নাপাহৰিব যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব নতুন এটিৰ ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম আজিলৈ বাই বাই